ৰাজু মোক বহুতেই সোধে। মই নিশব্দ হাঁহেৰে কওঁ, ভালেই আছে আৰু চকু মানে ওলালে কওঁ, La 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 চকু কিবা এটা সোমাইছে। হৃদয় ভাঙিলে কোনোবাই জানো বুজে, হৃদয়ে কান দিলে কোনোবাই জানো দেখে। La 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 তুমিতো আজি মোৰ হৃদয় ভাঙি আনৰ লগতেই সুখী হৈছা। কিন্তু অতীতক জানো পাহৰিবলৈ পাৰিছা? ভাল পাবলৈ বেছি সময়ৰ প্ৰয়োজন নহয়, কিন্তু পাহৰিবলৈ কেতিয়াবা গোটেই জীৱনটো আধৰুৱা হৈয়ে ৰয়। গানেই হ'ল সান্তনা, প্ৰেম হ'ল যন্ত্ৰণা, জীৱন হ'ল অনাময়, আৰু তুমিয়েইতো মোৰ সুখ দুখৰ আপোন আছিলা। মোৰ জীৱনে জিৰণি ল'ব বিচাৰিছিল তোমাৰ বুকুত, য'ত প্ৰেমৰ শীতল নিজৰা বয় তোমাৰ আপোন চকুত। তোমাৰ প্ৰতাৰণাই মোক বহুত সাহস দি গ'ল। এতিয়া মোৰ কিবা হেৰুৱাৰ ভয় না কিবা প্ৰাপ্তিৰ আশা। মই এতিয়া জানো শব্দবিহীনেৰে কান্দিব কিদৰে হৃদয়ৰ পদূলিত আবতৰীয়া দুখৰ উৎসৱ পালন কৰিব পৰা যায়। মই এতিয়া দুখত থাকিও সুখৰ অভিনয় কৰিব শিকিলো। এই নিষ্ঠুৰ জগতত নিজকে এজন অভিনেতা প্ৰতিষ্ঠিত কৰাটোৱে উচিত। তুমি আঁতৰি গৈছা যদিও হেৰুৱাই যোৱা নাই। তুমি কাষতে নাই যদিও কাষতে আছা তুমি। জীৱন যুঁজত মই মৰম অবিহনে যুঁজিম। মই নাজানো তোমাৰ নয়নৰ লাজুকী হাঁহিটো মোৰ দুচকুৰ নগ্ন পৰক কিয়। পুৱাৰ কোমল ৰ'দ চকুৰ দৰে মোৰ কবিতাবোৰে তোমাৰ হৃদয়ৰ ঠিকনা বিচাৰে কিয়। তোমাৰ অবিহনে মই এন্ধাৰ কোঠাত উৱলি যোৱা স্মৃতিবোৰক লৈ আছো জীয়াই। অমাৱস্যাৰ ৰাতিবোৰ আৰু দুখৰ দিনবোৰ এতিয়া মোৰ আপোন। এন্ধাৰ আৰু দুখৰ মাজত সহবাস কৰোঁতে সিহঁতে মোৰ আপোন হৈ পৰিল। এৰা তুমি এতিয়া মোৰ বাবে অমাৱস্যাৰ ৰাতি হৃদয় ভাঙি নিয়া এবোজা দুখ। তুমিও দিন কান্দিবা, মই যেনেকৈ চলিছো তুমিও দিন চলিবা।
সঁচা ভালপোৱাক ভৰিৰে মোহাৰি নিজৰ জীৱনটো ধ্বংস কৰিলা। এতিয়াহে মই বুজিলো ৰিমঝিম জীৱনত প্ৰেম এখনি অসমাপ্ত নাটকৰ এখিলা পাত। চাবোন মাৰি গা ধুই নিজৰ দেহটো চাফ কৰিব পাৰি। দুখ বেদনা আৰু যন্ত্ৰণাৰে ভৰা হৃদয়খন জানো চাফ কৰিব পাৰি? তোমাৰ খবৰ আজি মোক বহুতেই সোধে। মই হৃদয় ভাঙি যোৱা দুখবোৰ লৈ কওঁ, ভালেই আছে চাগে। তোমাক ভাল পোৱাটো যদি মোৰ পাপ হয়, তেনেহলে মই মহাপাপী। মোক কষ্ট দি তুমি যদি সুখী হোৱা, তেনেহলে মই আটাইতকৈ সুখী।